টু মাই ইউটিউব চেনেল আফটাৰ আ লং টাইম। আৰু আজি আমাৰ কলেজত আছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলৰ এটা শুভাৰম্ভণি 80 বছৰ উপলক্ষে কলেজখনৰ। তো তালে মই যাব ওলাইছোঁ আৰু মোৰ হাতত নাই কাপোৰ, ট্ৰেডিশ্যনেল পিন্ধি যাব দিছে, মোৰ মেখেলা চাদৰ পিন্ধিব মন নাই। তো মই ভাবিছোঁ কুৰ্তা পিন্ধিম, কিন্তু মোৰ ওচৰত কুৰ্তাও নাই। আৰু বাৰ পৰা মই এটা কুৰ্তা লৈছিলোঁ যোনটো মই ফিটো কৰালোঁ, কিন্তু মোক বেয়া দেখিলে সেইকাৰণে মই সেইটো কেঞ্চেল কৰি দিলোঁ। আৰু বাক কুৰ্তাটো লোৱাৰ হয় মই চকলেট এটাও দিছোঁ, এয়া তাই খাই শেষ কৰি দিলে, কিন্তু মোৰ এইবিলাক চকলেট এনেই গ'ল কাৰণ মই কুৰ্তাটো নিপিন্ধোৱে, যিহেতুকে মোক বেয়া দেখিছে। আৰু এতিয়া মই মাক আৰু কাম কৰিব দিছোঁ, বেলেগ এটা কুৰ্তা চিলাই কৰিব দিছোঁ, দেখুৱাই আছোঁ ৰ'ব। এয়া মাক এনেকৈ মই সেইটো ষ্টিচ কৰিব দিছোঁ মোৰ নিউ কুৰ্তি যোনটো মোৰ তাত ডাঙৰ হয়। মোৰ তাত চব বস্তুৱে ডাঙৰ হয়, সেইকাৰণে মই চব ঘৰত এনেকৈ ষ্টিচ কৰাওঁ। এইটোৱে প্ৰব্লেম পিন্ধো বুলি একো বস্তু পিন্ধিব নোৱাৰি, এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ ফেচ কৰিব লগা হয়। ফিৰ ভি মই মানে শকত হ'ব ট্ৰাই কৰিছোঁ, কৰি আছোঁ, বাট মই হোৱা নাই, কি কৰোঁ। সেয়াই আৰু, এতিয়া সেইটো চিলাই চাওঁ কেনেকুৱা, দেখি ভাল দেখি নে বেয়া দেখি, যদি ভাল দেখিহে পিন্ধিব পাৰিম, বেয়া দেখিলে সেইটো কেঞ্চেল। তাৰপাছত কি পিন্ধিম আকৌ টেনশ্যন, ইফালে মই 11ত ওলাই যাব লাগে, আকৌ ইফালে ইমান দেৰি হৈছে। তাৰপাছত মই ওলাই মেলি কিনে একদম ফাইনেল আপোনালোকক লগ পাই আছোঁ। গাইজ এতিয়া মই ওলাই ৰেডি হ'লোঁ আৰু ইফালে মায়ে কিবা চিঞৰি আছে, বাক গালি পাৰি আছে, আৰু এজ ইউজুৱেল এইযোৰে পিন্ধি ল'লোঁ মই। মানে কাপোৰ বিচাৰি বিচাৰি নাপালোঁ, এইযোৰে কিবা মোৰ বহুত ভাল লাগে, সেইকাৰণে এইযোৰকে পিন্ধি ল'লোঁ। আৰু এনেই মই বেছি টাইম নাথাকোঁ যে, আৰু অহাকালি মোৰ ছেচনেল এক্সাম আছে, তো তাত বেছি টাইম নাথাকোঁ, অলপ টাইম থাকিম আৰু গুচি আহিম। আৰু মাৰ পকপকনি ইগনোৰ কৰক। এতিয়া মই যাওঁ, অলৰেডি মোৰ বহুত দেৰি হৈছে, তো তাত গৈ লগ পাই আছোঁ। গাইজ য়েছ, এয়া মই ফাইনেলি ৰেডি হ'লোঁ আৰু এতিয়া মই যাওঁ। আৰু বা বাই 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 কাম কৰি আছে, বা বাই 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 ৰয়া। এতিয়া যাওঁ আৰু সোনকালে আহিব লাগিব যিহেতুকে মোৰ এক্সাম আছে। অ'কে মা।
গপ্পা মাৰি আছো। ধনী মানুহ গুচিৰ বেগ লয়, ৰিচ পিপল টাইমছ ইউ ক্ৰিয়েট ইয়াৰ অন হেপিনেছ, ডেটছ ৱাই আমি এনেকে নিজৰ ওপৰত নিজে অলপমান ফুলছো ছটিয়াই ল'লো। এইবোৰেই আৰু বুজিছে, নাই পাগল আমি নাই আৰু। এতিয়া তলৰ পৰা বুটলিব লাগিব, এই তাতে এটা আছে সেইটো হাতখনেদি আনিব লাগিব, খাই লাগিব চিকেনো দিব পাৰে তেতিয়া এইটো আৰু মই এইটো কাপোৰটো কাপোৰ নহয় কেমেৰা চাই দিওঁ হয় লাইনটো দেখাইছোঁ, লাইনটো দেখাইছোঁ কুকাৰ হয় আমি কুকাৰ হয়। জুবিনহঁতৰ কথা আছিল কলেজত, সেইকাৰণে মই গৈছিলোঁ, নহ'লেতো মই নগ'লো হয় ন, কাৰণ এক্সামো আছে। বাট জুবিনক মই জাষ্ট ইটোচা দেখিছোঁ, ইটোচা মানে মই কিবাকৈ গৈ পাইছোঁ আৰু জল্দি জল্দি, তাৰপাছত যাবই ওলাইছে গাড়ীৰে, এনেকৈ গৈ থাকোঁতে চবকে বাই বাই দি থৈ গৈছে, সেইখিনিয়ে দেখিছোঁ মই জাষ্ট, বেলেগ একো দেখা নাই। তো ইয়াহ দিনটো আজি ভালে ভালে গ'ল, আৰু এইটো কলেজৰ ক'বলৈ গ'লে শেষ প্ৰগ্ৰেম আমাৰ কাৰণে, যিহেতুকে আমাৰ এক্সাম নটিছো ওলালে তো খতমে হ'ব। আৰু বিহু আহি আছে, বিহু যদি তাতে চেলিব্ৰেট কৰে তো বিহুটো পাম, আৰু যদি নকৰে দেন নাপাওঁ, সেইকাৰণে আমাৰ কাৰণে লাষ্ট শ্ব' গৈছোঁ আৰু আগত এক্সাম লৈ হ'লেও গৈছোঁ। তো আজি ভিডিঅ'টো এইখিনিয়ে, যদি আপোনালোকৰ চাই ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।